আজি বাঁহী কেনেকৈ মিক্সিং কৰে তাকে দেখাব খুজিছোঁ। মোৰ তাত বাঁহীৰ ট্ৰেক এটা আছে। চ' বাঁহীটো মই কেনেকৈ তাক উলিয়াইছোঁ, কেনেকৈ ব্ৰাইটনেছ কৰিছোঁ সেইটোকে দেখাব খুজিছোঁ। এইটো উইদাউট এফেক্টছ, একদম ৰ। ইয়াক মিক্সিং কৰি পেলাই যে কেনেকৈ উলিয়াইছোঁ, গোটেই এফেক্টছ অন কৰি পেলাই শুনাইছোঁ আপোনালোকক। এতিয়া কেনেকৈ ইয়াক কৰিলোঁ আপোনালোকক দেখাওঁ। মই ইয়াতে প্ৰথমে ইকিউ কৰিছোঁ। ইকিউটোত মই ল' কাট কৰিছোঁ। ল' কাট এইকাৰণে কৰিছোঁ যে কিছুমান ইয়াত আনৱান্টেড ফ্ৰিকুৱেঞ্চি কিছুমান থাকে, সেই ফ্ৰিকুৱেঞ্চিবিলাক কাট কৰিছোঁ যাতে বাঁহীটো ক্লিন হয়। প্ৰথমে ইকিউত মই তাকে কৰিছোঁ। ইয়াতে এইটো ল' কাট কৰিছোঁ, 50 হাৰ্টছ আৰু 100 হাৰ্টছৰ মাজত ৰাখিছোঁ মই। এইটো উইদাউট ইকিউ। এতিয়া ইয়াতে কাট যেতিয়া কৰিছোঁ, ল' কাট কৰিছোঁ, ক্লিন হৈছে, ক্লিন হৈ গৈছে। ইয়াৰ পাছতে মই লগাইছোঁ এটা কম্প্ৰেছৰ। এইটো ফিল্টাৰৰ কম্প্ৰেছৰ হয়, আপোনালোকে বেলেগ কম্প্ৰেছৰ ইউজ কৰিব পাৰে। কম্প্ৰেছৰটো এইকাৰণে ইউজ কৰিছোঁ যে ইয়াৰ ডাইনেমিক কিছুমান আমি কণ্ট্ৰলৰ কাৰণে কম্প্ৰেছৰটো ইউজ কৰিছোঁ। সাধাৰণতে কম্প্ৰেছৰে কাম কৰে কি, কিছুমান জেগাত বহুত বেছি যদি লাউড হয় তাক এটা কণ্ট্ৰলত আনে, আৰু যোনবিলাক সৰু মানে কিছুমান জেগাত ভলিউমটো যেতিয়া বা গেইনটো কমি যায় সেইখিনি জেগাত অকণমান লাউড কৰি দিয়ে, আৰু লাউডখিনি তাক কণ্ট্ৰলত আনি দিয়ে। সেই মানে বেছিক যোনটো কাম হয় কম্প্ৰেছৰৰ সাধাৰণতে সেইটোৱে। এতিয়া মই ইয়াতে সেইটোৱে কম্প্ৰেছৰ ইয়াত ইউজ কৰিছোঁ। কম্প্ৰেছৰটো ইউজ কৰাৰ লগে লগে চাব ইয়াৰ এটা ভলিউম লেভেল ছেট কৰিছোঁ মই, থ্ৰেছহোল্ড। এই ভলিউম লেভেলটো ছেট কৰিছোঁ। ইয়াৰ ওপৰত যোনবিলাক চাউণ্ড গৈছে তাক সি কম্প্ৰেছ কৰি পেলাই লিমিট এটা কৰি দিছে, মানে লিমিটত লৈ আনিছে। যোনবিলাক পিক কৰিছে, ডাইনেমিক য'ত বহুত বেছি বাঢ়িছে, সেই ডাইনেমিক বঢ়া জেগাবিলাকত সি এটা কণ্ট্ৰল কৰি দিছে। এইখিনি দেখা পাইছে আপোনালোকে, এইখিনি কম্প্ৰেছ কৰি দিছে সি। উইদাউট কম্প্ৰেছৰত শুনি চাব কেনেকুৱা লাগে। কম্প্ৰেছৰ অন কৰিছোঁ, সি কণ্ট্ৰল কৰি দিছে। এতিয়া কম্প্ৰেছৰটো লগোৱাৰ লগে লগে কি হৈছে, কিছুমান জেগাত ডাইনেমিক্সটো কমি গৈছে। চ' ডাইনেমিক্সটো কমাৰ কাৰণে মই ইয়াতে কি কৰিছোঁ, ছেটুৰেশ্যন ইউজ কৰিছোঁ। ছেটুৰেশ্যনটো ইউজ কৰিলে এইটোৱে হয় যে ছেটুৰেশ্যনৰ কাম হ'ল ইয়াত কিছুমান ইয়াৰ নিৰ্দিষ্ট যোনটো ফ্ৰিকুৱেঞ্চি, সেই ফ্ৰিকুৱেঞ্চিটোৰ উপৰিও কিছুমান এক্সট্ৰা ফ্ৰিকুৱেঞ্চি সি এড কৰে। হাৰমনিক্স ফ্ৰিকুৱেঞ্চি কিছুমান এড কৰি দিয়ে। হাৰমনিক ফ্ৰিকুৱেঞ্চি কিছুমান এড কৰি দিয়াৰ লগে লগে সি কি হয়, আৰু অলপ উজ্জ্বল হৈ উঠে বস্তুটো, ব্ৰাইটনেছ বাঢ়ি যায় আৰু অলপ উজ্জ্বল হৈ উঠে।
কিন্তু ইয়াতে আৰু এটা কথা স্যাচুৰেশনটো আমি যদি বহুত বেছি কৰি দিওঁ স্যাচুৰেশনটো বহুত বেছি কৰি দিয়াৰ লগে লগে এটা বহুত বেছি কৰি দিওঁ বহুত বেছি কৰি দিয়াৰ লগে লগে হি ডিস্টৰশন হৈ যায় সো স্যাচুৰেশন আৰু ডিস্টৰশন চাব গ'লে একেই হয় আৰু একেই নহয়ও তেনেকুৱা টাইপৰে হয় সো আমি যদি স্যাচুৰেশনটো বহুত বেছি কৰি দিওঁ তেতিয়াহ'লে হি ডিস্টৰশন হৈ যাব শুনিছে ডিস্টৰশন এই কাৰণে হৈ যায় যে ইয়াত হাৰমনিক্স লগাতকৈ বহুত বেছি এড হৈ যায় এড হৈ যোৱাৰ লগে লগে সি ফাটি যায় বা ডিস্টৰশন হৈ যায় কিন্তু আমি এটা জোখত যদি আমি কিছুমান হাৰমনিক্স এড কৰি দিওঁ স্যাচুৰেশনটো মই ইয়াত ব্যৱহাৰ কৰিছোঁ সফট টিউব স্যাচুৰেশন আপোনালোকে বেলেগ ৱেভছৰ স্যাচুৰেশন ব্যৱহাৰ কৰিব পাৰে ফিল্টাৰৰ স্যাচুৰেশনো কৰিব পাৰে সেটাৰ্ন বুলি আছে বা আৰু বেলেগ ধৰণৰ স্যাচুৰেশনো আছে সো সেইবিলাকো ব্যৱহাৰ কৰিব পাৰে কিন্তু স্যাচুৰেশনৰ কাম সেইটোৱে যে এক্সট্ৰা হাৰমনিক ফ্ৰিকুৱেন্সি কিছুমান এড কৰি দিয়ে সেইটো এড কৰি দিয়াৰ লগে লগে ই আৰু উজ্জ্বল হৈ উঠে এটা চাব স্যাচুৰেশনটো মই ইয়াত একদম কম আছে মই লাহে লাহে যেতিয়া বঢ়াম তেতিয়া সি আৰু অলপ সুন্দৰ হৈ যাব ধৰিব পাৰিছে নিশ্চয় অফ কৰি দিছোঁ অন কৰি দিছোঁ স্যাচুৰেশনে বহুত ধুনীয়া কাম কৰে এনেকুৱা ধৰণৰ ফ্লুট ভোকেল বা আদাৰ ইনষ্ট্ৰুমেণ্ট কিছুমানো থাকে এতিয়া স্যাচুৰেশনটো ইউজ কৰি লগোৱাৰ লগে লগে কি হৈছে ইয়াত যেতিয়া স্যাচুৰেশন ইউজ কৰিলোঁ কিছুমান হাৰমনিক ফ্ৰিকুৱেন্সি বাঢ়ি গৈছে সেই হাৰমনিক ফ্ৰিকুৱেন্সি কিছুমান বাঢ়ি যোৱাৰ কাৰণে মই কি কৰিছোঁ আৰু এটা ইকিউ ব্যৱহাৰ কৰিছোঁ ইকিউ এইটো ৱেভৰ হয় আপোনালোকে অন্য ইকিউ ব্যৱহাৰ কৰিব পাৰে এইটো ইকিউ মই এই কাৰণে ব্যৱহাৰ কৰিছোঁ যে কিছুমান ফ্ৰিকুৱেন্সি আনৱান্টেড ফ্ৰিকুৱেন্সি অকণমান কিছুমান বাঢ়ি গৈছে স্যাচুৰেশনটো ইউজ কৰাৰ লগে লগে সো তাক মই আকৌ কণ্ট্ৰল কৰিবৰ কাৰণে এটা ইকিউ ব্যৱহাৰ কৰিছোঁ সো এইটো টোনৰ কাৰণে সো ইয়াতে সেইকাৰণে মই কি কৰিছোঁ যোনখিনি জেগাত ফ্ৰিকুৱেন্সি অকণ বাঢ়ি গৈছে বা ল' সেইকাৰণে তাক আমি কি কৰিছোঁ ল' কাট কৰি দিছোঁ অলপ আৰু টোনৰ কাৰণে কি কৰিছোঁ অকণমান প্ৰেজেন্স কিছুমান অকণমান মানে আৰু আপোনাৰ ক্লিয়াৰ আনিবৰ কাৰণে অকণমান হাই ফ্ৰিকুৱেন্সি অকণমান ইয়াত এড কৰিব পাৰি অফ কৰি দিছোঁ অন কৰি দিছোঁ আপোনালোকে গম পাইছেই ইয়াত আৰু এটা আমি প্লাগইনছ ব্যৱহাৰ কৰিব পাৰোঁ DSRটো এই কাৰণে ব্যৱহাৰ কৰিছোঁ যে অকণমান কাণত লগা কিছুমান এফেক্টছ কিছুমান কাণত লগা কিছুমান ফ্ৰিকুৱেন্সি আমাৰ কাণত লাগিছে চ' সেইটো কাৰণে DSR এটা আমি ইয়াত ব্যৱহাৰ কৰিব পাৰোঁ DSRটোৱে কি কৰিব কিছুমান হাই ফ্ৰিকুৱেন্সি কিছুমান ই কণ্ট্ৰল কৰিব অফ কৰিছোঁ DSRটো অন কৰিছোঁ গম পাইছে কিমান সুন্দৰ হৈ উঠিছে এতিয়া আগতকৈ ধুনীয়া হৈ গৈছে বাঁহীটো কিছুমান ব্ৰাইট হৈ গৈছে বাঁহীৰ চাউণ্ডটো খুলি গৈছে ইয়াৰ লগতে আমি ৰিভাৰ্ব আৰু ডিলেও ব্যৱহাৰ কৰিছোঁ ৰিভাৰ্ব ডিলে ব্যৱহাৰ কৰিলে আৰু ধুনীয়া লাগে
এইটো অন কৰি দিছোঁ ৰিভাৰ্ব দিলে গম পালে কি ধুনীয়াকৈ উঠিলে মানে আপোনাৰ বাঁহীটো কিমান ধুনীয়াকৈ খোল খাই গ'ল এনেকৈ আমি বাঁহী মিক্সিং কৰিব পাৰোঁ এতিয়া আমি গোটেইখিনি অফ কৰি পেলাই এবাৰ শুনিছোঁ এইটো ৰ এতিয়া অন কৰিছোঁ গোটেইখিনি এফেক্টছ এনেকেই আমি কৰিব পাৰোঁ বাঁহীৰ মিক্সিং